নাথাকে ক'ত বেৰে ধান গিলা পকিছে মানুহ কিবা আমাৰ ক'ত গেল বাপুৰ মা ক'ত গেল চলিগতো যে ক'ত গেল ইমান লগত নাপাৰা এলাহে আহিলে আকৌ তো গিছাতে ধান গিলা আনবা লাগে ক'ত বেৰে থাকি কি তো মুড়িয়া বেৰেতে কি মুড়িয়া বেৰে ধান কি যে আনবা লাগে সেই দেখা নাপায় মই ধান কাটা মানুহ বিচাৰি আছো ধান কি আনবা লাগে বিলা দেখা নাপায় ধান কাটা মানুহ নাই ধান আনা মানুহ নাই এইবিলাক মানুহ নালাগে মই কি যে বিচাৰি আছো বিৰাট প্ৰকাৰে বিৰাস্তৰ মই কামানে বেৰা আনবা লাগে ধান কি আনবি যা কামকা মই মৰি বেৰা মই যে কি জালাত মৰি বেৰে আছো সেইবিলাক তো জাজ নাপাই ন মই ধান উহা মানুহ বিচাৰিব যাম তই ধান কাটা মানুহ বিচাৰ ইবাৰ মই বিচাৰিব লাগে লাগব কে হ'ব দে যে তো তা ধান হেৰি কৰবা গেল মই তেবে কাক ডাকাম বইনি দিটাকে ডাকাম কোনকে কৰ হেল্ল' কি কৰবা লাগছাতে দে মই আৰু তোক ধান কাটিবাহে আহিবা ক'বা খুজিছিলোঁ কালকা আমাৰ হাউৰি ডাকাম তোৰ খিনি গোটা কাঠা নুশুনে ধান গিটি পকিছে আৰু কেইজনমান ডাকাম হাউৰি দে আহিবি তুমি আৰু ডাঙৰ ভণ্টিকো ডাকাম তই ক'ত ডাকাই লওঁ তাহলে ৰাখোঁ আহিবি ক'ত ততে গেলা কিয় ততে লাগে আছিস বাজাৰত নাযাইছা কিয়তে আজি কিবা কয় এনেকা হাউৰি নহয় তে মই পাহৰি গৈছো ৰে এই মাথা কওঁতে খোলা হৈ গৈছে ৰে ডাকে হাউৰি কিছুই নাই হাত খা যাবা লাগিব তো বাজাৰত ক'ত গেলিতে আন বনাখান আনতো আন ক'ত গেলি হাঁকলাই বেলা হবা লাগছে এইখা আন খালি মনা দিলে হ'ব নেকি টাকাও লৈ আহ নাই তে খা নাই লৈ আহ তো বহুত বস্তু আনিব লাগিব পইচা আন এই গো পইচা গো আন বেলা হবা লাগছে এই চলা পিন্ধো আৰু যাবা লাগে হেৰি বাজাৰটো কৰিবা কৈছে কি আনিম তে হাঁস আনিম না মুৰ্গী আনিম তে আমাৰ ভণ্টিটো নাখায় কেতে মুৰ্গী নাখায় তাৰ কাৰণে এনেকা বাটা মাছ আনিলে হ'ব দে আৰু এই মাছ যেনিবা মাছো আনিম আৰু সেই কাৰোবাৰ মাছো আনিব লাগিব না ব্ৰইলাৰকে আনিম না মুৰ্গী কি আনিম লোকেল মুৰ্গী কি আনিছ আনবি বাজাৰ থাজা আৰু তেলো নাই নহয় আনিম দে তেল আৰু মিঠাতেল চেনি চাহপাত আৰু আলুতে আছে নাই আলুও নাই আৰু তো হেৰি গৰম মছলা দে আৰু হেৰি চিৰা আনিব লাগিব নেকি খালি খাবা আৰু কেইটামান জম্বুৰা বাৰী চবিতো জম্বুৰা খুৱাব লাগিব না সেই হেৰি গিটি হাউৰীয়া গিটি তাহলে মই হেৰি নকৰোঁ সোনকালে যায় আহোঁ আৰু মানুহকেইটা আহিলে হেৰি কৰিব লাগিব না ধান কাটা আৰু ধান উহোৱা গিটি যাম তাহলে মই তাহলে গেলো মই ময়ো খানে কিবা যোগাৰ কৰোঁ নহ'লে তো আৰু বাজাৰৰ পৰা আহিলে ধৰিব কাষৰ খপাছ মাতে পকা ধানে রিঙি আই বগি তোরা যায় আগুয়াই মাতে পকা ধানে রিঙি আই বগি তোরা যায় আগুয়াই বুকো সাথ দি জোয়া কেসুয়াতি আঘুনাই বিশুকনি গীত গাই আমারে আঘুনা তাই বগি তোরা আগুয়াই যায় ও বগি তোরা আগুয়াই যায় মাতে পকা ধানে রিঙি আই বগি তোরা যায় আগুয়াই
ধানৰ মাজে মাজে সৰু সৰু আলিও সৰু সৰু আলি পকা ও ফকখিনিও কাটিবা লগা হ'ল দেখোন পকিবা হৈছে এইখিনি কাটিবা লাগিব এইখিনি ক ইও কাটিলে মানে ভাল হ'ব ও আমাৰ ধান কাটা হাউৰীয়া কিবা আহিল না নাহিল ৰ যাং ৰ সৰু আলি পকা ধানৰ মাজে মাজে সৰু সৰু আলিও সৰু ও আমাৰ যোন হাউৰীয়া কয়জন আহিছে হোৱা নহয় ধান কাটা কটা ও কি কটা হেংকা পাং আমাৰ মাটি কটতে হেংকা পাং ৰ যাং অতে যাং ৰ হিমসতা বতাহি ধান গলে শুনি দাৱনীয়ে ও ভণ্টি হ'লে আহিছা আইছ আহিবাকে কৈছা নাহিলে বেয়া নাপাবি তে দে আহিছা ভালে কৰছা তোমাকে লৈ মোৰ হাকা হিন্দুৰ ঠিকেতো দিব পাৰিলিহে আপুনি ঠিকা দিবি 1.5 মন কৰে লাগে বিঘা এই গো ভয় খাইতো আৰু ইমান দিলে লোকচানে হ'ব এই গো হেৰি কৰে তো মই ভাবি লম নাই আমাৰ গোষ্ঠী গোটাকে ধান কাটাকে হাউৰি ডাকাং সেই যে তোমাক হাউৰি ডাকাইছোঁ দে কাটেক তো চিয়ান আছিস তো মই চিয়ান নহম তোৰ বায়ে চিয়ান বাইতে আহিব না নাহিব আহিব এলাই আহিব এই চাহ বানে থানে আহিব তোমাক চাহ খুৱাব লাগিব না এলাই মানে হেৰি কৰিব আৰু কি তাই সি যে যোগাৰ কৰে তোমাক চাহ খুৱাব আহিব ধানো কাটিব আহিব কয় নাকি সোনকালে আহিব কোনাইতে আমাৰ কথা ভোকে লাগছে কৈছং ৰে কৈছং সোনকালে আহিব মানে তোমাৰ কাৰণে চাহ পানী যোগাৰ কৰিব লাগছে সেইকাৰণে মানে দেৰি হ'ব পাৰে আনিব দে গোটাই যোগাৰ কি বস্তু আনিবা লাগে আনিব পানী চানী গোটাই আনিব দে চিন্তা কৰিব নালাগে কাটিয়ে থাক মাত্ৰ কি কাটং দে কাটেক দে মই তোমাৰ কাৰণে হেৰি গতক লৈ আহোঁ সেই খাদ্যখিনি ক আৰু দুটামান তুমিতো জম্বুৰা লাগিব নহয় জম্বুৰা আনিম সেই জম্বুৰাকে আনো দে কাটিয়ে থাক তুমি মই ঘৰত যাওঁ সোনকালে আহিব দে সোনকালে আহিব হাঁহি হহুৱাই উলাহেৰে গীত গাওঁ মন সকুৰা খুলি খুলি সৰু সৰু আলিও সৰু সৰু আলি পকা ধানৰ মাজে মাজে সৰু সৰু আলিও সৰু সৰু আলিও সৰু সৰু